মই তোমাক প্ৰথমতেই কৈছিলোঁ যে তুমি প্ৰেগনেন্ট বুলি উলিয়াই দিয়া। এতিয়া উলাই দিওঁ নেকি? এতিয়া উলিয়ালে কি ঘটিত হ'ব? কি হৈছে, গা বেয়া নেকি? নহয়। মনটো বেয়া ন? কি হৈছে? একো নাই হোৱা ছাৰ। মনে মনে মাৰিবি, নামাৰিবা মোক, একো নামাৰিবা। ঘৈণীক সেৱাটো কৰি দিয়া। মই তাক মাৰিয়ে পেলাম আজি। অ ছাৰ, বৌ মোক ধৰক, বাইদেউ ধৰক, মোক ধৰক।